কি যে ভাল লাগে নহয় এনেকৈ ৰঙালাওৰ আগ ভাজি খাই। আৰু মই ইয়াৰ ৰঙালাওৰ আগ পাইছোঁ আমাৰ গাঁৱৰ ঘৰৰ পৰা আনিছিলে, ইমান ধুনীয়া ফ্ৰেছ আৰু মই পাতকেইটা ভালদৰে পানীত ধুই ল'লোঁ, কাৰণ পাতত অকণ বালি লাগি থাকে, সেইটো কাৰণে 3-4বাৰমান ভালদৰে পাতকেইটা ধুই লৈছোঁ। আৰু পিঁয়াজ, নহৰু, কেঁচা জলকীয়া তেলত ভাজি লৈ অকণমান ৰঙচুৱা হোৱাৰ পিছত পাতকেইটা দি লৈছোঁ আৰু অকণমান সময় ভাজি থাকি নিমখ আৰু একচিকুট হালধি দি লেৰেলি যোৱালৈকে ভাজি লৈছোঁ। ভাজি থাকোঁতে এতিয়া দিছোঁ 1 চামুচ ঘি দিছোঁ। ঘিটো দিয়াৰ কাৰণে অলপ বেছি ভাল লাগে আৰু মই এতিয়া বেছিভাগ ঘিয়ে ব্যৱহাৰ কৰোঁ। আৰু সিজোৱা দালি আছিলে, দালি 1 চামুচ দি দিছোঁ। দালিখিনি দি আৰু অকণমান সময় ভাজি আছোঁ। তাৰপিছত এটা কণী দিছোঁ, কণীটো দি আৰু অলপ সময় ভাজি থাকি এনেকৈ এতিয়া ঢাকনিখনেৰে ঢাকি দিছোঁ আৰু হৈ গৈছে এয়া কি ধুনীয়া ভাজি।